মাথু তুমি কবি নবনীতা কলিতা আবৃত্তি ৰাজদীপ কাশ্যপ তোমাৰ অভিনয়বোৰৰ মাজতে মই বিচাৰি পাইছিলোঁ সঁচা ভালপোৱা নাজানো তুমি অভিনয় কৰি আছিলা নে সঁচাকৈ ভালেই পাইছিলা কিন্তু মই যে তোমাৰ সেই ভালপোৱাতেই নিজক বিচাৰি পাইছিলোঁ কিছুমানে কয় প্ৰেমত হেনো চুক্তি থাকে প্ৰেমত হেনো স্বাৰ্থ থাকে কিন্তু বিশ্বাস কৰা এদিন মই তোমাৰ লগত চুক্তি হোৱা নাছিলোঁ যে তোমাক কিবা স্বাৰ্থত ভাল পাইছিলোঁ কেৱল তোমাক হিয়া উজাৰি মৰমহে যাচিছিলোঁ মনতে ভাবিছিলোঁ ক'বলৈ গ'লে সপোনেই দেখিছিলোঁ এদিন তুমি নিজেই তোমাৰ নামৰ ৰঙা বেলিটো কপালত আঁকি দিবা কিন্তু যিদিনা চকু মেলি দেখিলোঁ সেইদিনাই কপালখন যেন উকা হৈ ৰ'ল অভিমান কৰোঁনো কেনেকৈ তোমাক তুমিতো এতিয়া মোৰ নহয় অভিমান কৰিলেও আহিবা জানো অভিমান ভাগি মৰমেৰে সাৱটি ধৰিবলৈ নাই কোনোদিন নাহা তুমি আজিও অভিমানৰ টোপোলাটো সামৰি বহি আছো তোমালৈ কেতিয়া আহিবা তুমি অভিমানৰ টোপোলাটো ভাগি মোৰো হ'বলৈ ধন্যবাদ।